হেল্ল' গাইজ, সকলোলৈ মোৰ তৰফৰ পৰা বহুত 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 নমস্কাৰ দেই। আজি যিয়ে নেকি স্বাধীনতা দিৱস, এতিয়া ৰাতিপুৱা ছটা পোন্ধৰ বিছ হৈছে, সেয়ে দুইজনী ওলাই মেলি ৰেডি হৈ আছোঁ, গা চা ধুই স্বাধীনতা দিৱসৰ উপলক্ষে গুণগুণহঁতৰ স্কুললৈ যাওঁ, ওলাই মেলি ৰেডি হৈ আছোঁ। অন্য এটি ভিডিঅ' দেখিছে আপোনালোকে, গদা আৰু দীপিকা সিহঁতৰ লগত যাম। গদা দীপিকাহেঁত আহি নাই পোৱাহি, তাতে বাহিৰত দবা পিটা বৰষুণ, তাতে গুণগুণে হেনো তাৰ মাজতে ৰাষ্ট্ৰীয় সংগীতটো দুলাইনমান আপোনালোকৰ আগত হেনো গাই শুনোৱাই দেই। গাবা, ঘৰলৈ আহা, গোৱা। বহুত দীঘলীয়া হৈ যাবৰ বাবে ৰাষ্ট্ৰীয় সংগীতটো মানে দুলাইনমান গাই শুনোৱালোঁ আপোনালোকক, কেনেকুৱা পালে কমেণ্টৰ যোগেদি জনাব দেই। তাৰপিছত বতৰ চক এয়া, বতৰটোনো একচুৱেলি ভালেই লাগিছে বাৰু, কিন্তু এই ওলাই যোৱা টাইমত কণিবাফালে বৰষুণ দিলে মানে বহুতে প্ৰব্লেম হৈ যায়, হয় নাই? কওকচোন ল'ৰাই ছোৱালীয়ে তাতে ভিডিঅ' কৰোঁতে মাত খা ভালদৰে অহাই নাই চাগে, হয় নাই? হয়, কওকচোন আপোনালোকে, মানে কি ক'ম আৰু, বৰষুণ, এইফালে টিঙৰ শব্দ, ঝৰঝৰ ঝৰঝৰ সেয়াই আৰু। স্বাধীনতা দিৱসৰ উপলক্ষে স্কুলত কেনেকুৱাকৈ আয়োজন কৰিছে তাকে থুলমূলকৈ অকণমান দেখুৱাবলৈ আপোনালোকক চেষ্টা কৰিম ভিডিঅ'টো। এইয়া গদা আৰু দীপিকা আহি পালেহি, লগতে বাৰলিনা, এয়া আমি দুইজনী এনেকৈ বহি ল'লোঁ। স্কুল আহি পালোহি, এয়া দেখিছে বতৰ, বৰষুণ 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 বৰষুণ, গোটেইখন পতাকা উত্তোলন কৰাৰ আগত প্ৰাৰ্থনা এটিৰে আৰম্ভ কৰা হৈছে। এয়া দেখিছে ব্ৰাণ্ডাৰ পৰাই মানে পতাকা উত্তোলনৰ মানে উৎসৱটো পালন কৰিবলগীয়া হৈছে আৰু, উপায় নাই। গৈ এয়া দেখিছে ষ্টুডেণ্টসকল, আমাৰ টিচাৰসকলে মানে ষ্টুডেণ্টসকলক লৈ যোৱা হৈছে ইণ্ডাষ্ট্ৰিয়েলৰ ভিতৰলৈ, তাতো পতাকা উত্তোলনৰ মানে উদযাপন কৰা হৈছে, সেয়েহে লগতে আমিও পেৰেণ্টছবিলাক এয়া দেখিছে পিছে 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 আহি আছোঁ আৰু, মানে গৈ আছোঁ। তাৰপিছত এইফালে আহি আহি আমি পালোহি ইণ্ডাষ্ট্ৰিয়েলৰ গেট, মেইন গেটখন, এয়া দেখিছে লাহে লাহে গোটেইখিনি আমি পেৰেণ্টছবিলাক, ষ্টুডেণ্টবিলাক আগত গ'ল, টিচাৰবিলাকো গ'ল, আমি পেৰেণ্টছবিলাক এয়া পিছে পিছে আহি আছোঁ, এয়া দেখিছে লাহে লাহে। তাৰপিছত চাওক এয়া আৰক্ষী বিষয়া, তাৰপিছত এইফালে দেখিছে গৃহৰক্ষী আৰক্ষী বাহিনী, ইমান ধুনীয়াকৈ ৱেলকাম জনাইছে সকলোৱে আমাক, মানে এনে সকলোকে আৰু, ষ্টুডেণ্ট, পেৰেণ্টছ, টিচাৰ। এই চিচাৰৰ বক্সটো দেখিছে, এই চিচাৰৰ বক্সটো মানে নেপকোৰ পাৱাৰ প্ৰজেক্টটো কেনেধৰণৰ সেয়াৰ মানে ডেমো দেখুওৱা হৈছে আজি এই স্বাধীনতা দিৱসত। সেয়া আৰু দেৱভক্তিমূলক গীতেৰে মানে এই অনুষ্ঠানটি আৰম্ভ কৰা হৈছে। এই দেশভক্তি ডান্সটো আপোনালোকক মই ভালদৰে দেখুৱাব নোৱাৰিম, যিহে নেকি আপোনালোকে গম পায়েই মানে গানটোৰ কপিৰাইট লাগি যাব। এইফালে চাওক আমাৰ গুণগুণে মস্ত দিছে, পুৰি পনীৰ বুট দালি ভাজি খাইছে, এয়া দেখিছে সকলোলৈকে নেপকোৱে কিমান ধুনীয়া আহাৰ যোগান ধৰিছে, লগতে ফটো কেইকপিমানো আপলোড কৰি দিলোঁ, চাই নিশ্চয় ভাল পাব আপোনালোকে।
মই স্কুলৰ পৰা আহি পালোহি আৰু ভিডিঅ'টো চাই কেনেকুৱা পালে লাইক কৰিব শ্বেয়াৰ ছাবস্ক্ৰাইব কৰিব আৰু বেল আইকনটো দবাই দিব।